নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি শাওনৰ ডাঙৰ গুৰুবাৰ। এই গুৰুবাৰ দিনটিত সন্ধিয়া সময়ত গৰুৰ গাত হাত ৰাখি কোক এই এষাৰ কথা দেখিব চমৎকাৰ। তাৰেই দুটামান কথালৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। বন্ধু বান্ধৱীসকল, আপোনালোক সকলোৱে জ্ঞাত যে এই শাওন মাহটি অতি পবিত্ৰ মাহ। এই মাহটি ভগৱান শিৱৰ জন্ম মাহ। এই মাহটিত যিসকল ভক্তই মনত শ্ৰদ্ধা আৰু ভক্তি ৰাখি ভগৱান শিৱক পূজা প্ৰাৰ্থনা কৰিব পাৰে, তেন্তে সকলো আশাই পূৰ্ণ হয়। এই শাওন মাহটিত সোমবাৰ, মংগলবাৰ আৰু বৃহস্পতিবাৰ এই তিনিটা দিনৰ বিশেষ মহত্ব আছে। এই তিনিটা দিনত কৰা কিছু উপায় আছে, গতিকে জানো আহক আজি গুৰুবাৰ দিনটিত কৰা এই উপায়টিৰ সম্বন্ধে। বৃহস্পতিবাৰ দিনটিৰ লগত জড়িত এনে এক উপায়ৰ বিষয়ে ক'বলৈ গৈ আছোঁ। এই উপায়টো আপুনি যিকোনো শুভ দিনত কৰিব পাৰে, যেনে একাদশী, পূৰ্ণিমা, অমাৱস্যা, গুৰুবাৰ দিনটিত কৰিব পাৰে। গতিকে জানো আহক এই উপায়টোনো কি। হিন্দু ধৰ্মত গৰু মাতাক মাৰ স্থান দিয়া হৈছে। এইটো কোৱা হয় যে গৰু মাতাত 33 কোটি দেৱ দেৱতাই বাস কৰে। সেয়েহে শুভ দিনকেইটাত যদি আপোনাৰ নিজৰ হাতেৰে গৰু মাতাক খাবলৈ দিয়ে এই এটা বস্তু, তেন্তে আপুনি সকলো দেৱ দেৱীৰ আশীষ লাভ কৰিব পাৰে। সেয়েহে এই গুৰুবাৰ দিনটিত সন্ধ্যা সময়ত স্নান আদি কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি ভগৱান বিষ্ণু ও মা লক্ষ্মীৰ ওচৰত এটি শুদ্ধ প্ৰদীপ জ্বলাই গৰু মাতাৰ ওচৰত এটি বেল আৰু অলপ মিঠৈ খুৱাই দিয়ক। আৰু ইয়াৰ পাছত গৰু মাতাৰ গাত হাত ৰাখি এই মন্ত্ৰটি জপ কৰিব। এই মন্ত্ৰটি হৈছে ঔম লক্ষ্মী নম। এই মন্ত্ৰটি 3 বাৰ উচ্চাৰণ কৰি আপোনাৰ মনৰ আশা কথা জনাব। যদিহে এই গুৰুবাৰ দিনটিত আপুনি সম্পূৰ্ণ ভক্তি আৰু শ্ৰদ্ধা সহিত এই উপায়টি কৰিব পাৰে, তেন্তে আপুনি বিচৰা সকলো মনৰ আশাই